সেইটো আমাৰ কাৰণে বহুত ডাঙৰ আজি দিন সিসমূহৰ কাৰণে এতিয়া অসমৰ যিটো আমাৰ ইমান দিনৰ পৰা আশা আছিলে সেই আশাটো পূৰণ কৰিলে আৰু সি এই সি বহুত ৰাণ কৰিব ই এই ইণ্টাৰনেশ্যনেল লেভেলত আপুনি চাব সি তেনেকৈ ধৰণে প্ৰেক্টিচ কৰিছে তাৰ মেণ্টেলি টাফ হৈছে চব বস্তুৱে এতিয়া ৰাখিছিলে এতিয়া গৈ পেলাই তাৰ ইণ্টাৰনেশ্যনেল প্ৰত্যেকজন প্লেয়াৰৰ লগত থাকিব তাৰ আৰু ডেভেলপ হৈ গৈ থাকিব তাক দেখিছোঁ তাৰ বহুতখিনি চেঞ্জ হোৱা দেখিছোঁ এইবাৰ আই পি এলটো সি বহুত ৰাণ কৰিছে হয় ৰিয়ানৰ কাৰণে মোৰ বহুত বহুত শুভেচ্ছা আছে আৰু স্পেচিয়েলি ভাল লাগিছে পৰাগদাৰ মিথুবাৰ কাৰণে তেখেতসকলৰ কষ্টটো ফলিয়ালে ৰিয়ানে বহুতখিনি কষ্ট কৰিছে লগতে সেই পৰাগদাৰ মিথুবা যিখিনি কষ্ট কৰিছে সেইখিনি ফলিয়াইছে আৰু আশা কৰোঁ সি লম্বা লম্বা ইণ্ডিয়া খেলক আৰু যোনটো আমাৰ অসমৰ আজি দীৰ্ঘদিন ধৰি এনেকুৱা হোৱা নাছিলে ৰিয়ানে খুলিলে আগত আবু খেলিবলগীয়া হৈছে অভাগ্যক্ৰমে খেলিব নোৱাৰিলে এতিয়া ৰিয়ানে খেলিলে তাৰ কাৰণে খুব ভাল লাগিছে আৰু তাক বহুত বহুত ধন্যবাদ দিছোঁ ৰিয়ান পৰা আমি সকলোৱে বিচাৰিছিলোঁ যে ৰিয়ান পৰা ভাৰতীয় দলত অন্তৰ্ভুক্ত হওক আৰু সেই দিনটো যোৱাকালি আমি দেখিবলৈ পালোঁ আৰু এইটো বহুত দুই পুৰণি সপোন যে ৰিয়ান পৰাক খেলিব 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 বুলি ভাবি আছিলোঁ আৰু অসমৰ তেনেকুৱা চিনিয়ৰ ইণ্ডিয়াৰ টিমত আজিলৈ কোনো প্লেয়াৰ নাছিলে আৰু যিহেতু ৰিয়ানৰ প্ৰথম এইটো স্থান লাভ কৰিলে আৰু মই ভাবোঁ আহিবলগীয়া দিনবোৰত ৰিয়ানে অতি বহুত দীঘলীয়া ক্রিকেট খেলব আর তার বয়সও কম আর সুন্দর ফর্ম তার পি আইপিএল বা ডোমাস্টিক যেমন আসলে খুব ভালকিমেটলি সিলেক্টর সাপোর্ট খুব আমাৰ সিলেক্টরে আমার পরগ দিবলৈ বাধ্য হল আর রিয়ান পরগর আগে যে টুর্নামেন্ট আছে তার কারণে অল্প কঠিন হব আর সি খুব ভালক কারণ ফিউচার যা টুর্নামেন্ট আছে সেই দলত আবার কারণে আর তার আশা করি সি খুব ভালো খেলি আর খুব সুন্দর ফর্মত আছে আর মেচিউৰিটি সি গেইন করেছে আর জিমৰ প্ৰতি ভাল খেলিব কাৰণ পাছখন ম'ষ্ট পাউলি টু টি টুৱেণ্টি আছে আৰু তাত খেলিলে সি ডেফিনেটলি সি ৰাণ কৰিব ৰাণ কৰিলে নেক্সট যিবিলাক আছে চিৰিজ সেইবিলাকত ৰাণৰ সুন্দৰ সুযোগ আছে ৰিয়ান যে টিমত পাইছে ইণ্ডিয়াৰ টিমত পাইছে বহুত প্ৰাউডৰ কথা আমাৰ অসমৰ কাৰণে ফাৰ্ষ্ট প্লেয়াৰ যোন এজ এ আছামিজ মানে ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰিছে আৰু মই এইটোৱে কওঁ ৰিয়ানত মানে এক্সট্ৰা অৰ্ডিনেৰি মানে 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 ইণ্ডিয়া খেলিবৰ কাৰণে যি লাগে চব বস্তু আছে তাত তাত বাস মই ভাওনাক এইটোৱে কওঁ যে সি চান্স পাওঁ খেলিবৰ কাৰণে প্লেইং ইভেন পাওঁ আৰু সি যে ফাইটাৰ মানে মানে অকলে মেচ জিকাব পাৰে আপুনি চবেই চাইছে ওৱান ডে চাইছে টি টুৱেণ্টি চাইছে আৰু আমাৰ অসম টীমত অকলেই লৈ গৈ আছে যে এ বেটছমেন অকলে লৈ গৈছে অসম টীমক মই ক'ব বিচাৰিছোঁ ত' মানে বহুত প্ৰাউডৰ কথা আৰু মই তাৰ আন্দাৰটো খেলিছোঁ তো মই এইটো ভাবোঁ তাৰ ফিউচাৰটো বহুত লম্বা আৰু বহুত আগত যাব আৰু আমি আমি নিজেই বহুত আনন্দিত যে আমাৰ পৰা এটা ল'ৰা ইণ্ডিয়া টীমত পাইছে আর পুরা নর্থ নামি নাম ই রাখিছে আর লাস্ট টু থ্রি পৰা ই কন্টিনিউ ইমান পারফর্ম করে আছে আর ই দরজা ভাঙি তো আমি ই যাতে বহুত নাম করক আগতে আর ইন্ডিয়া খুব লম্বা খেলক ওয়ার্ল্ড কাপ খেলক ওয়ার্ল্ড কাপত মেন অফ দ্য সিজ জিকাওক নাম করক ই বহু বহুত ভাল লাগিছে কারণ রিয়ানো যুক্ত পারফর্ম করে আছে বা আমি কারণে এটা ইন্ডিয়া প্লেয়ার বিচারি আসলো এটা রেয়ানো খেলিছে কারণে বহুত ভাল লাগিছে যাতে এই টেমত চান্স পাই নয় এটা জিম্বাবতর ভাল পারফর্ম করে পেয়ে আগত যাতে সিজবিলা কন্টিনিউমাইজ খেলবেন ৰিয়ান সেৱাইক অসম ইণ্ডিয়ান টিম পাইছে আমাৰ বহুত ভাল লাগিছে অসমৰ কাৰণে গৌৰৱটো আনি আছে আমাৰ কাৰণে অসমৰ ফাৰ্ষ্ট প্লেয়াৰ যোনে আপোনাৰ ইণ্ডিয়াত ইমান এটা চিনিয়ৰ টীমত ৰিপ্ৰেজেণ্ট কৰিব আমি তাৰ কাৰণে আশা থাকিল সি আগলৈও ভাল কৰক সেইটো আমাৰ ফালৰ পৰা হৈছে থাকিল তাৰ কাৰণে